এতিয়া অকণমান অবস্থা এইটো চাব। অতি সতেজ ৰাতিপুৱালৈ সকলোকে স্বাগতম জনাইছোঁ। সুপ্ৰভাত। আমাৰ জীৱনটো এখন আইনাৰ দৰে, ই তেতিয়া হাঁহিব আমাৰ ফালে চাই যেতিয়া আমি তাৰ ফালে চাই হাঁহিম। গতিকে হাঁহিয়ে জীৱনৰ মহৌষধ বুলি ধৰি লৈ প্ৰত্যেকটো দিনৰ আৰম্ভণি কিয়নো হাঁহি এটাৰে নকৰোঁ আমি। হেল্ল' এভৰিৱান, ৱেলকাম ৱেলকাম বেক টু মাই চেনেল। নমস্কাৰ। সুপ্ৰভাত। সুপ্ৰভাত মানে একদম সুপ্ৰভাত, বহুত বেছিয়ে সুপ্ৰভাত। 5টা বাজিছে, আমি নামাজ পঢ়িলোঁ, মায়ে মই পঢ়ি এতিয়া অকণমান মানে ৱাক কৰিব ওলাই আহিছোঁ মাইক খোজকঢ়াবৰ কাৰণে। মোৰ ওচৰত থিয় হ'লে বোলে টেপেৰি দেখিবলৈ আফচোচ। নাই দিয়া, মোৰ ইমানো নহয়, আৰু অকণমান হাইট লাগিছে বাৰু। এতিয়া আমি খোজকাঢ়িব গৈ আছোঁ, মানে মই অকণমান খোজকাঢ়িলোঁ, দৌৰিলোঁ আৰু মই উলিয়াব লৈ আহিছোঁ, কথা পাতি থাকোঁ, পিছত কথা পাতি আছোঁ, অকণমান খোজকাঢ়িলোঁ আমি। খোজ কাঢ়ি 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 আমি একদম এইখিনি পাই গ'লোঁ। এইখিনি মানে বহুত ভাল লাগে আমাৰ এই জেগাখিনি, বহুত আগৰ পৰাই মানে পুৰা বাঁহ চাহ আছে, যেনেকৈ গছ গছনি পুৰা গ্ৰীনাৰী হয়। চ' মাইক অকণমান লৈ আহিছোঁ ঠাণ্ডা ঠাণ্ডা হাৱা খিলাবলৈ, হাৱা নোহোৱা হ'লে বোলে। হেল্ল' বৰষুণ পালে? অঁ বৰষুণ পৰিছে অকণমান, নাই জোৰকৈ নিদিয়ে, এয়া আকাশতহে নাই, মানে কি কয় বহুত বেছি মানে ডাৱৰ নাই আকাশত। চ' এতিয়া ইমান সেনেকৈ জোৰকৈ নিদিয়ে, থকা লাগিছিলে অকণমান অকণমান মেঘ আছে, সেইখিনি কৈছে মানে গোমোঠা আকাশ, বহুত বেছি হৈ থকা নাই। চ' আমি এতিয়া মানে আৰু অকণমান কিমান দূৰ যাব পাৰোঁ চাওঁ, তাৰপিছত ঘূৰি আহিম আৰু ঘৰত আহি মই অকণমান এক্সাৰচাইজ কৰিব লাগিব ঘৰকৈ। আৰু মাইক মই কি গান ৰাতিপুৱাৰ পৰা শুনাই খোজকঢ়াই আছোঁ, নাহৰ ফুলাৰ বতৰতে ভাল পাইছেনে? মোক ভাল পাইছেনে? অঁ এয়া পুৰণি গান, এতিয়া শুনাম। আল ফুলিয়া ফুল এবাৰ সেইটো শুনাম হে। হাই ৰামধেনু, প্লিজ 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 সেইটো গান প্লে কৰি দিয়ক না, মায়ে মোক এনেকৈ ক'ব, মই প্লে কৰি দিম। চবে চাই পেলাই ভাবিব বুঢ়ী কি হৈছে, আপোনালোকে তেনেকৈ ক'বনে নকয় ন? মাই ওয়ান্স মোর আই লাভ ইউ, পকড়ো আই লাভ ইউ। आ गए वो हमारे घर है, और ये मेरी दादी है, माए है, उसके बाद हम आ गए घर।
হাইয়া ঘর পাই গলো, আমার মরমর ঘরখন। মা এক চকী পাৰি বহিব দিছে আৰু মায়ে মোৰ আই লাভ ইউৰ অৱস্থা এই ফুলৰ এয়া কৰি দিছে, ফিচকা বনাই দিছে, ফিচকা ভিতৰত কি আছে চাইছো। দৌৰি চৌৰি আহিলোঁ আৰু এতিয়া মই এক্সাৰচাইজ কৰিলোঁ, মানে এক্সাৰচাইজ কৰি অৱস্থা ঘামি জামি অৱস্থা নাই। চ' যিসকলে এতিয়া ভাবি আছে যে এক্সাৰচাইজ কাইলৈৰ পৰা কৰিম চ' আজিয়ে ষ্টাৰ্ট কৰক। এক্সাৰচাইজ কৰিলে বেনিফিটছ কি আপোনালোকে জানেই, চ' মই ক'বলৈ নাযাওঁ, বাট নিজক ভাল পাব লাগিলে এক্সাৰচাইজ কৰাটো বহুত জৰুৰী। আৰু কি ক'ম, ষ্ট্ৰেছ যিমান আছিল ৰিলিফ কৰি দিয়ক, ৰাতিপুৱা জলদি উঠক, আৰু যদি ৰাতিপুৱাও নোৱাৰে তেতিয়া সন্ধিয়া হ'লেও এবাৰ টাচ দিয়ক এক্সাৰচাইজ কৰিবলৈ। বিশেষকৈ ৰাতিপুৱা হ'লে বেছি ভাল, যদি ৰাতিপুৱা নোৱাৰে মোৰ নিচিনা কেতিয়াবা এলাহ লাগে তেতিয়া ইভিনিং হ'লেও কৰক। আৰু কি ক'ম, আৰু যিসকলে মানে মোক ইনষ্টাগ্ৰামত মোক বিচাৰি পোৱা নাই কৈছে যে ইনষ্টাগ্ৰাম একাউণ্টত কি বুলি আছে, কমেণ্টত লাষ্ট দুই তিনিটা কমেণ্ট দেখিছোঁ, ত' মই লুৎফা আখতৰা বুলি আছোঁ তাতে, মোৰ মানে এইটো যি নাম তাতে তেনেকৈ আছে, মই ইয়াতে স্ক্ৰীণত দি দিছোঁ, আপোনালোকে ফ'ল' কৰিব পাৰে। আৰু তাততো মই ডেইলি মানে এ টু জেড কি কৰোঁ, মৰ্ণিং ইভিনিং ষ্টৰি আপলোড হৈয়ে থাকে, যিসকলে আছে গম পায়। আৰু এক্সাৰচাইজ কৰা ৰাতিপুৱাৰ পৰা ষ্টাৰ্ট হৈ যায়, মানে ষ্টৰি দিয়া যায়। চ' আপোনালোকে এইটো ভিডিঅ' চাই থাকক আৰু ইনষ্টাগ্ৰামতো যদি ফ'ল' কৰা নাই ফ'ল' কৰিব, আৰু ইয়াতে যদি ছাবস্ক্ৰাইব কৰা নাই কৰি দিব, যদি ভাল লাগিছে তেতিয়াহ'লে কৰিব, আদাৰৱাইজ নালাগে। এতিয়া মায়ে মোক হেনো কামত লগাব, কি কামত লগাইছে চাওকচোন। ডালটো আচলতে সেইপিনে গুচি গৈছে ৱালৰ, খুৰাহঁতৰ ঘৰৰ পিনে, গতিকে মই সেইফালৰ পৰাই কাটি আনিছোঁ। ইয়ে, পাৰিলোঁ, কম ডাঙৰ কামটো কৰিলোঁ, হৈ গ'ল এক্সাৰচাইজ। এতিয়া আমি ল'ম হেয়াৰ কেয়াৰ, ইয়াতে আছে জেতুকা, জবা ফুলৰ পাত আৰু জবা ফুল, এইটো এটা হেয়াৰ মাস্ক ৰেডি কৰোঁ মই, গ্ৰাইণ্ড কৰোঁ। এক্সাৰচাইজ কৰাৰ পিছতহে এতিয়া পানী খাম, লগতে অকণমান ড্ৰাই ফ্ৰুটছ খাম, কাৰণ এক্সাৰচাইজ কৰিয়ে আকৌ বেছি হেভি বস্তু খাব নালাগে। এইখিনিৰ লগত একাপ লাল চাহ খাওঁ। নাও এক কাপ বিনা চেনিৱালা চাই, এক কাপ নহয় আধা কাপ হ'ব। বাহিৰত যিটো গৰম দিছে, মই বোলো এই ৰাতিপুৱাতে বনাই আজৰি হৈ লওঁ, সেইকাৰণে টেঙা আৰু মাছ বনাবলৈ ৰেডি কৰিলোঁ। মাছ মানে মাছৰ মূৰ আৰু টেঙাখিনি বনাওঁ। গৰমত টেঙাৰ জোলখন খাই যে ইমান ভাল লাগে, মইতো বহুত বেছিয়ে ভাল পাওঁ, সেইকাৰণে সেইটোকে বনাবলৈ ডিচাইড কৰিলোঁ। এটা কথা কিন্তু, ৰাতিপুৱা যদি সোনকালে শুই উঠা যায় তেতিয়াহ'লে দিনটোৰ কাৰণে গোটেইখিনি কাম কৰি সোনকালে আজৰি হৈ যাব পাৰি। এইপিনে মোৰ টেঙা মাছ হৈ গ'ল আৰু মাছখিনি নৰসিংহৰে ভাজিম, ভাজিম মানে অকণমান জোল কৰিম, এনেকৈ জোল কৰি খাই ভাল লাগে নৰসিংহৰে। মাছ টেঙাৰ জোল হ'ল আৰু এতিয়া মই বনাম ভেদাইলতা আৰু মচুৰ দাইল মগু দাইলৰ পকৰা। তাৰ কাৰণে এইখিনি ৰেডি কৰি লৈ লৈছোঁ। ভেদাইলতা, মচুৰ দাইল, নহৰু, জলকীয়া, আদা এইখিনি গ্ৰাইণ্ড কৰি ল'লোঁ আৰু একেবাৰে শেষত কেইটামান চাউল দিছোঁ। চাউল দিলে মচমচীয়া বেছি হয়, মানে ক্ৰিস্পি হয়। এইকেইদিন পিছে মায়ে থকা কাৰণে এটা কথা ভাল হৈছে, কুকাৰত ভাত খোৱাটো বন্ধ হৈছে, মায়ে কুকাৰৰ ভাত নাখায়, লগতে মায়ে খায় উহোৱা চাউল। তেল গৰম হৈ গ'ল, এতিয়া বনাম পকৰা, বনাম মানে বনিয়ে আছে। এয়া মোৰ হৈ গ'ল ভেদাইলতা মচুৰ দাইল মিক্স পকৌৰা, একদম ক্ৰিস্পি হৈছে। মই আপোনালোকক এটা ভাঙি দেখুৱাইছোঁ বাৰু, তাৰ আগতে সজাই মজাই লৈছোঁ, এটা ভেদাইলতাৰ পাত আছিল, তাক এনেকৈ ঠেলি হেঁচি সোমাই দিছোঁ, অকণমান দেখিবলৈ ধুনীয়া কৰি দিছোঁ। আকৌ এইটো চাব কি ধুনীয়া হৈছে, একদম বহুতে বেছি ক্ৰিস্পি, ধোঁৱা ওলাই আছে, গৰমে গৰমে খাই লওঁ।